আজি আমি স্মৰণ কৰিছোঁ গোপাল গণেশ আগৰকৰক। 1856 চনৰ আজিৰ দিনটোতে অৰ্থাৎ 14 জুলাইত জন্ম হৈছিল গোপাল গণেশ আগৰকৰৰ। তেওঁ লোকমান্য তিলকৰ দ্বাৰা প্ৰতিষ্ঠা কৰা মাৰাঠী আলোচনী কেশৰীৰ প্ৰথম সম্পাদক আছিল। লোকমান্য তিলক আৰু আগৰকৰে লগ হৈ শিক্ষা আৰু সামাজিক সংস্কাৰৰ প্ৰচাৰ, দেশপ্ৰেম জাগত কৰাৰ বাবে কেইবাখনো শিক্ষানুষ্ঠান স্থাপন কৰিছিল। সমাজ সংস্কাৰৰ গুৰুত্ব বুজি তেওঁ আৰম্ভ কৰিছিল সংস্কাৰক নামে এখন বাতৰি কাকত। তেওঁ জাতি, বৈষম্য, অস্পৃশ্যতা আৰু অন্যায়ৰ বিৰুদ্ধে প্ৰচাৰ চলাইছিল। বিধৱা বিবাহকো সমৰ্থন কৰিছিল গোপাল গণেশ আগৰকৰে। 1895 চনৰ 17 জুনত তেওঁ মৃত্যুবৰণ কৰে। এইগৰাকী জাতীয়তাবাদীৰ প্ৰতি শ্ৰদ্ধা জনাই কংগ্ৰেছ ৱৰ্কিং কমিটিয়ে 1942 চনৰ 14 জুলাইত ভাৰত ত্যাগ প্ৰস্তাৱ গৃহীত কৰে। এইগৰাকী সমাজ সংস্কাৰকলৈ আমাৰ সশ্ৰদ্ধ প্ৰণাম।